নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ আগষ্ট মাহৰ 4 তাৰিখ আৰু অসমীয়া শাওণ মাহৰ 18 তাৰিখ। আজি বৃহস্পতিবাৰ, শুক্ল পক্ষ ষষ্ঠী তিথি আৰু চিত্ৰা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যা ৰাশি, শূদ্ৰবৰ্ণ আৰু দেৱাৰীগণ হ'ব। আৰু যদি আজি আদ্যায়িত হয় তেতিয়া পতিহীনা যোগ হ'ব। আজি দক্ষিণ দিশৰ বাহিৰে আন সকলো দিশলৈকে আপুনি যাত্ৰা কৰিব পাৰিব, সফলতা থাকিব। বিবাহ আদি বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো অতি উন্নত। খাদ্যত আজি নিমতিতা আৰু তাল নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশত আপোনাৰ কোনো সিদ্ধান্তৰ বিৰোধিতাৰ বাবে সহকৰ্মী বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব। অৱশ্যে বিভিন্ন দিশত সৎবন্ধুৰ দ্বাৰা আপুনি উপকৃত হ'ব পাৰিব। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা হ্ৰাস নাপায়। প্ৰতিযোগিতামূলক ক্ষেত্ৰত আশা কৰা ধৰণে আপুনি শুভ ফল লাভ কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আত্মীয়ৰ চাপ বৃদ্ধি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'লেও গতিশীলতাও অব্যাহত থাকিব। বিবাহ সংযোগীৰ বাবে আজিৰ দিনটো অতি উন্নত হ'ব। গৃহ পৰিৱেশত আত্মীয় পুণ্যকৰ্মত ব্যস্ততাৰে দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব। কোনো সমস্যা সমাধানৰ ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতাত আপুনি উপকৃত হ'ব। ব্যৱসায়ত জুইৰ পৰা সাৱধানতা লওক। আপোনাৰ আজি গেৰুৱা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষলৈ। পৰিৱেশ উন্নত, সকলো দিশতে আশা কৰা ধৰণেই সফলতাত আপুনি আনন্দিত হ'ব পাৰিব। কোনো শুভ সংবাদ লাভতো আপুনি আৰ্থিক উন্নতিৰ আশা লাভ কৰিব। শিক্ষাৰ পৰিৱেশ গতানুগতিক হ'ব। যদিও প্ৰতিভা বিকাশৰ নতুন সংযোগ লাভে আপোনাক উৎসাহ যোগাব। নিবনুৱাৰো আজি শুভ সংবাদ লাভৰ যোগ আছে, ইয়াত সৌভাগ্যৰ আশা থাকিব। প্ৰেমৰ পৰিৱেশ অতি উন্নত, প্ৰিয়জনক স্থান আৰু মান প্ৰদান কৰি আজিৰ দিনটো আপুনি এটা উল্লেখযোগ্য দিন কৰি গঢ়িব পাৰিব। গৃহ পৰিৱেশত আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। বিশেষ কোনো সম্পদ ক্ৰয় কৰিও পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। দিনটোত আপোনাৰ ব্যস্ততা বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ আচৰণত আপুনি অসন্তুষ্ট হ'লেও বিবাদ আদি নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন, কিয়নো ইয়াত আপোনাৰ সন্মানৰ প্ৰশ্নও থাকিব। শিক্ষাত আপোনাৰ কমোন্নতি অব্যাহত থাকিব যদিও অকস্মাত স্বাস্থ্যত কোনো প্ৰকাৰ আঘাত নহ'বলৈও আপুনি সাৱধানতা ল'ব লাগিব। নিবনুৱাই কোনো সংযোগত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় ব্যক্তিৰ ওপৰত কোনো কাৰণত আপোনাৰ অসন্তোষ থাকিলেও পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। বিতৰ্ক আদি নহ'বলৈ যত্ন লওক। গৃহ পৰিৱেশত বিভিন্ন সময়ত আপোনাক আজি অৰ্থ সমস্যাই আমনি কৰিব পাৰে। ব্যয় বাঢ়িলেও বিশেষ সমস্যা সমাধান কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। আজি আপোনাৰ চমু ভ্ৰমণৰ যোগো আছে। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। শুভ সংবাদ লাভত আপোনাৰ প্ৰচেষ্টাৰ সফলতা প্ৰাপ্তিত সুখো থাকিব, কিন্তু স্বাস্থ্যৰ প্ৰতিও আজি আপোনাক যত্নৰ আৱশ্যক। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত প্ৰতিভাৰ স্বীকৃতি লাভ কৰি আনন্দিত হ'ব পাৰিব, কিন্তু অকস্মাত কোনো প্ৰাণীৰ দ্বাৰা আঘাত নাপাবলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব। প্ৰেমৰ পৰিৱেশ উন্নত, আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগো আছে। পৰিৱেশত আপোনাৰ মান বাঢ়িব। গৃহ পৰিৱেশত বিশেষ সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। প্ৰত্যাশিতভাৱে অৰ্থাগমো অব্যাহত থাকিব। আজি ব্যস্ততাৰে দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব।
এবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব, যদিও আজি কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ ৰূপ। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক যত্নৰ আৱশ্যক। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰকাৰে আঘাতপ্ৰাপ্ত হৈ শিক্ষাৰ পৰিৱেশ যাতে নষ্ট নহয় তাৰ বাবে সাৱধানতা লওক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতা থাকিব। প্ৰেমত আত্মীয় চাপ বৃদ্ধি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে, হ'লেও পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত ৰাখিব পাৰিব। কিন্তু বিবাহ সংযোগীৰ বাবে আজি এটা শ্ৰেষ্ঠতম দিন হ'ব। গৃহ পৰিৱেশত পুণ্য কৰ্মত অংশগ্ৰহণ কৰি আপুনি আনন্দিত হ'ব পাৰিব। বিশেষ সম্পদ ক্ৰয় কৰিও আশা পূৰণ কৰিব পাৰিব। কোনো আত্মীয় স্বাস্থ্যই আপোনাক চিন্তা থকাৰ আশংকা আছে। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব, আৰু বগা ৰং আৰু 2 সংখ্যা অধিক শুভ হ'ব। এইবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মত আপোনাৰ সফলতা থাকিব, কিন্তু বিভিন্ন সমস্যাত আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব। অৱশ্যে আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত প্ৰচেষ্টাৰ সফলতাত আনন্দিত হ'ব পাৰিব। কোনো শুভ সংবাদ লাভত সুখ থকাৰ লগতে শিক্ষাৰ প্ৰতিও আপোনাৰ আগ্ৰহ বাঢ়িব। প্ৰেমৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। পৰিৱেশত সম্পৰ্কৰ স্থায়িত্বকৰণেও আজি অগ্ৰগতি লাভ কৰিব। আপুনি এটা উন্নত দিন পাব। গৃহ পৰিৱেশত আৰ্থিক উন্নতি অব্যাহত থকাৰ লগতে ৰাজ অনুগ্ৰহ প্ৰাপ্তিৰ শুভ সংবাদ লাভৰ যোগো আছে। কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। সন্তানৰ পৰাও সুখ থাকিব। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব, আৰু বগা ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাখিলৈ। পৰিৱেশিক যুগৰ সামান্য দুৰ্বলতা অনুভৱ হ'লেও কৰ্মত সফলতাও অব্যাহত ৰাখিব পাৰিব। অথবা আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব, কিন্তু অৰ্থপ্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ পৰিৱেশ উন্নত নহ'লেও আপোনাৰ স্থান আৰু মান অক্ষত থাকিব। নিবনুৱাই কোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ যত্ন লওক, কিয়নো ইয়াত আপোনাৰ সন্মানৰ প্ৰশ্ন জড়িত থাকিব। প্ৰেমৰ পৰিৱেশ অতি উন্নত। আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাত অগ্ৰগতি লাভ কৰিব, কিন্তু প্ৰিয়জনৰ কোনো সংবাদে অহেতুক আপোনাৰ চিন্তা বঢ়াব পাৰে। গৃহ পৰিৱেশত ধৰ্মীয় কৰ্মত আপোনাৰ ব্যয় বৃদ্ধিৰ যুগ। কোনো সমস্যা সমাধানৰ বাবে আপোনাৰ ওপৰত পাৰিবাৰিক চাপ বৃদ্ধিৰ আশংকা আছে। আজি পৰিৱেশত ব্যয় বাঢ়িলেও আপোনাৰ মনত সুখো থাকিব। আপোনাৰ আজি বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব, আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মৰ চাপ থাকিলেও পৰিৱেশত সফলতা অব্যাহত ৰাখিব পাৰিব। আপোনাৰ কৰ্মৰ বাবে পৰিৱেশত আজি আপোনাৰ সুখ্যাতিও বাঢ়িব, অৰ্থপ্ৰাপ্তিটো সুখ থাকিব। শিক্ষাৰ সকলো দিশতে আপোনাৰ উন্নতি অব্যাহত থাকিব। আজি কাব্য সাহিত্য আদিৰ প্ৰতিযোগিতামূলক ক্ষেত্ৰতো প্ৰতিভাৰ স্বীকৃতিপ্ৰাপ্তিৰ যুগ আছে। প্ৰেমৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব, যদিও শাৰীৰিক দুৰ্বলতাই আনন্দ ব্যাহত নকৰিবলৈ আপুনি যত্ন ল'ব লাগিব। আজি আত্মীয় চাপ বৃদ্ধিও আপোনাৰ অহেতুক দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহ পৰিৱেশত বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয়ৰ যুগ আছে। তীৰ্থস্থান আদি দৰ্শনতো আপোনাৰ সুখ থাকিব, আৰ্থিক উন্নতিটো সন্তুষ্টি থাকিব। ব্যৱসায়ত জুইৰ পৰা সাৱধানতা গ্ৰহণ কৰক। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব, আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। শাৰীৰিক ক্ৰমোন্নতিয়ে সকলো দিশতে আপোনাক উৎসাহ যোগাব, কিন্তু আজি কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। শিক্ষাৰ্থীয়ে কোনো শুভ সংবাদ লাভ কৰিব। বাঞ্ছিত স্থান লাভ কৰি আপুনি জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হ'ব, যদিও ইয়াৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব পাৰে। প্ৰেমত কোনো কাৰণত প্ৰিয় ব্যক্তিৰ লগত মতবিৰোধৰ সূত্ৰপাত হ'লেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। বিবাহ সংযোগীৰ বাবে আজি এটা শ্ৰেষ্ঠতম দিন হ'ব। গৃহত ৰাজ অনুগ্ৰহ প্ৰাপ্তিৰ সংবাদ লাভৰ যোগ আছে। আৰ্থিক উন্নতি অব্যাহত থাকিব, যদিও আপোনাৰ বিভিন্ন গৃহ সমস্যা সমাধানত আজি ব্যয় বাঢ়িব। কোনো আপোনজনৰ স্বাস্থ্যই আপোনাৰ চিন্তা বঢ়াব পাৰে। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব, আৰু নীলা ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব।
এবাৰ আহোঁ মকৰ ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মই আপোনাক মানসিকভাৱে চাপত ৰাখিলেও পৰিৱেশত আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব। কিন্তু আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব, হ'লেও কৰ্মৰ বাবে আপুনি আজি জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হ'ব। শিক্ষাত আপোনাৰ সফলতা থাকিলেও পৰিৱেশ উন্নত বুলিব পৰা নাযায়। বন্ধুৰ সংগত আপোনাক অৰ্থ সমস্যাই আমনি কৰিব পাৰে। প্ৰেমত প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। আজি তীৰ্থস্থান আদি দৰ্শনতো আপোনাৰ সুখ থাকিব। গৃহ পৰিৱেশত নতুন আৰ্থিক আঁচনিৰ সফলতাই আপোনাক উৎসাহিত কৰিব। কোনো অসৎ ব্যক্তিক আৰ্থিক সহযোগিতাৰ আশ্বাস প্ৰদান কৰিও আপুনি যাতে নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। দিনটো আজি আপোনাৰ মধ্যম পৰ্যায় হ'ব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। একাধিক কৰ্মৰ চাপ থাকিলেও ক্ষমতা আৰু উচ্চ স্থান লাভত আপুনি সুখ অনুভৱ কৰিব পাৰিব। পৰিৱেশৰ বিভিন্ন দিশত সহকৰ্মী বন্ধুৰ সহযোগ লাভতো আপোনাৰ সুখ থাকিব। শিক্ষাৰ্থীয়ে অকস্মাত শাৰীৰিক দুৰ্বলতাৰ ফলত শিক্ষাৰ পৰিৱেশ নিম্নগামী নহ'বলৈ আজি যত্ন ল'ব লাগিব। নিবনুৱাৰ কৰ্মপ্ৰাপ্তিৰ যোগ আছে, যদিও ইয়াত আপোনাৰ সন্তুষ্টি সামান্য কমিব। প্ৰেমৰ পৰিৱেশ গতানুগতিক, মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো অনুভৱ হ'ব পাৰে, কিন্তু পৰিৱেশ আপোনাৰ পক্ষতে থাকিব। গৃহত ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। মাতৃস্থানীয় কোনো ব্যক্তিৰ স্বাস্থ্যৰ বাবে আপোনাৰ চিন্তা আৰু ব্যয় বাঢ়িব পাৰে। যিকোনো ক্ষেত্ৰতে গৃহ সুখ ব্যাহত নহয়। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। পৰিৱেশিক অশান্তিত স্বাস্থ্য দুৰ্বলতা অনুভৱ হ'লেও কৰ্মত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত ৰাখিব পাৰিব। হ'লেও গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হোৱা সমস্যাই আপোনাক মানসিকভাৱে আজি ব্যস্ত ৰখাৰ আশংকা আছে। শিক্ষাৰ্থীয়ে কোনো শুভ সংবাদ লাভত প্ৰচেষ্টাৰ সফলতা লাভ কৰি আনন্দিত হ'ব পাৰিব। কিন্তু বন্ধুৰ সংগত আপোনাৰ সঞ্চিত ধন ক্ষয় নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। নিবনুৱা আজি ভ্ৰমণৰ যোগ। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগ প্ৰাপ্তিৰ লগতে তীৰ্থস্থান আদি দৰ্শনতো সুখ থাকিব। এটা উন্নত দিন হ'ব। গৃহত অধিক অৰ্থ ব্যয় কৰি কোনো সামগ্ৰী ক্ৰয়ত আপোনাৰ আশা পূৰণ হ'ব। সিদ্ধান্তৰ ভুলৰ বাবে আৰ্থিক উন্নতিৰ কোনো সুযোগ নেহেৰাবলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। স্বাস্থ্যৰ প্ৰতিও আপোনাক যত্নৰ প্ৰয়োজন। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিছোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।